নমস্কাৰ, মই উজ্জ্বল আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আন এটা নতুন ভিডিঅ'লৈ। তো আজিৰ ভিডিঅ'টো অকণমান বেলেগ হ'ব আৰু বহুদিনৰ বিৰতিৰ পিছত আজি ভিডিঅ' এটা বনাব চেষ্টা কৰিছোঁ, ব্লগ মানে বনাই আছোঁ ধুনীয়াকৈ। আৰু কি বনাই আছোঁ সকলোক কৈ আছোঁ আপোনালোকক, আপোনালোকে চাই থাকিব, ধুনীয়াকৈ দেখুৱাই যাম। আছে বায়নপাৰাত, আৰু বায়নপাৰাৰ ৰাইজে তেওঁলোকে নিজে ওলাইছে আৰু তেওঁলোকৰ যি মন্দিৰৰ মাটি আছে তাতে তেওঁলোকে প্ৰতি বছৰে তেওঁলোকে ঘূৰি ৰৈ আৰু এই যি উৎপাদন হয় খান সেইখিনি তেওঁলোকে তেওঁলোকৰ কামত লগায় আৰু সেইখিনি আজি ইয়াতে তেওঁলোকে ধুনীয়াকৈ ৰাইজে তেওঁলোকে চহাই লৈছে। ট্ৰেক্টৰ আছে এইফালে, ট্ৰেক্টৰে ধুনীয়াকৈ মাটিখিনি চহাই লৈছে। এইফালে তেওঁলোকে ৰাইজে গোটেই যিখিনি মাটি আছে তেওঁলোকে চহাই লৈছে আৰু সেইখিনি যিহেতু তেওঁলোকে আজি ভূঁই ৰুব আৰু সেইকাৰণে প্ৰথমতে তেওঁলোকে ইয়াতে পূজা কৰি ল'ব। আৰু এই পূজা কৰাৰ নিয়মটো আচলতে আমাৰ ৰাজবংশী ভাষাত গছা দিয়া বুলি কয়। গছালোকে জানেনে আচলতে কি, আজিৰ দিনত টকাই মেইন, টকাই সকলো কৰিব পাৰে কিন্তু টকা হ'লে যে সকলো কৰিব পাৰে সেনেকুৱা নহয়। আচলতে আপুনি যদি জীয়াই থাকিব লগা হয়, আপোনালোকে গোটেই জীৱনটো ধুনীয়াকৈ যদি চলি যাব লগা হয় তেতিয়াহ'লে আপোনালোকে খাদ্য খাব লাগিব আৰু সেই খাদ্যবিলাক কোনে উৎপাদন কৰে, খেতিয়কসকলে। আৰু খেতিয়কসকল ইয়াতে উপস্থিত আছে আৰু গাঁৱৰ ৰাইজে ধুনীয়াকৈ আহিছে, তেওঁলোকৰ যি ৰাজহুৱা যিখিনি মাটি আছে সেইখিনি তেওঁলোকে ধানৰ খেতি কৰিব আৰু তেওঁলোকে আজি যিহেতু তেওঁলোকে ইয়াতে ধানখিনি কঠীয়াখিনি ৰুব, ভূঁই ৰুব, সেয়ে তেওঁলোকে ওলাই আহিছে। আৰু অকণমান পিছত মহিলাসকল ওলাই আহিব আৰু এইফালে এতিয়া ধুনীয়াকৈ ৰাইজে কাম কৰি আছে, যাতে জেওৰাখন দি আছে যাতে এইফালে যাতে কোনো গৰু ছাগলী সোমাব নোৱাৰে, তাৰ কাৰণে এইফালে টিন পাতেৰে বেৰ এখন দি আছে। ইয়াত দেখিবলৈ পাইছে ৰাইজে ওলাইছে ধুনীয়াকৈ আৰু ইয়াতে আচলতে গছাটো পাতিব, যিহেতু প্ৰথম তেওঁলোকে আজি ৰাজহুৱা যি মাটি আছে তাতে তেওঁলোকে যিহেতু কঠীয়া তেওঁলোকে ভূঁই ৰুব আৰু সেইকাৰণে তেওঁলোকে আজি ইয়াতে পূজা পাতল কৰি ধুনীয়াকৈ কামখিনি আগবঢ়াই লৈ যাব। তো আপোনাক আৰু এয়া আচলতে গছা পতা হ'ল যি আমাৰ ৰাজবংশী সমাজত এনেদৰে প্ৰথা এটা চলি আহিছে। তো এই মুহূৰ্তত মোৰ ওচৰত আছে গাঁৱৰ এজন বয়সস্থ আৰু তেখেতৰ লগত কথা পাতিব বিচাৰিম যে কিমান থুলমূলকৈ আমাৰ লোকক মানে গছা পতা মানে এইটো এটা আমাৰ পৰম্পৰা চলিয়ে আছে যে আজি ৰাজহুৱা হিচাপত যে আমাৰ ৰাইজৰ এতিয়া যি খেতি পথাৰ আছে এইখিনি পুৰণা পৰম্পৰা এটা ৰক্ষা কৰি গাঁৱৰ এটা সম্প্ৰীতি ৰক্ষা কৰি যাতে এটা ডেকা বুঢ়াৰ পৰা আদি কৰি সকলোৱে যাতে ভালে কুশলে থাকে, একোটা মিলমিলাত থাকে, এই কামৰ জৰিয়তে আমাৰ ভাল পোৱাটো আমাৰ যাতে বেছিকৈ গঢ়ি উঠে আৰু সেইখিনি আৰু এইখিনি যিখিনি আমি খেতি বাতি পাম এইখিনিতো আমাৰ দৌল যাত্ৰা ইয়াৰ পৰা মানে আমি যিখিনি প্ৰডাকশ্যন সেইখিনি ধান বিক্ৰী কৰি আমি পূজা পাত্ৰত লগাওঁ। ইয়াৰে কিমানমান বিঘা আছে মাটি? ইয়াতে আমি এতিয়া ৰোৱনী মাটি চব 3.5 বিঘা, 3.5 বিঘা আৰু প্ৰতি বছৰে গাঁৱৰ মানুহে গাঁৱৰ মানুহে খেতিখিনি কৰে, খেতিখিনি কৰে। উৎপাদন মান কিমানমান হয়? উৎপাদন বৰ বেছি 35-36 মান হয়। এইখিনি এইখিনিকে লৈ প্ৰকৃতিৰ ওচৰৰ চৰণত মানে এইখিনি হেৰি কৰে আৰু আজি আজিৰ ভিতৰতে গোটেইখিনি হৈ যাব, আজিৰ ভিতৰতে হ'ব, গোটেই ৰাইজে ওলাই আহে, গোটেই ৰাইজে ওলাই আহে, পেলে আহিব অলপমান 11-12টা মান আহি যাব। ধন্যবাদ। আৰু এনেদৰে তেওঁলোকে আজিৰ পৰা তেওঁলোকে ধুনীয়াকৈ এইখিনি গছা পাতি তেওঁলোকে আজি শুভাৰম্ভ কৰিলে। ইয়াতে ৰোৱনী মাটিখিনি যি আছে তেওঁলোকে ধুনীয়াকৈ তেওঁলোকে আজিৰ পৰা আজি গোটেইখিনি শেষ কৰি দিব। গোটেই ৰাইজে মিলি আহি যেতিয়া একেলগে আহিব তেতিয়া গোটেই মাটিখিনি যেতিয়া একেলগে তেওঁলোকে ৰোৱনীবিলাক আহি তেওঁলোকে ধানবিলাক মানে কঠীয়া ৰুব, সেইটো আচলতে একতা আৰু এই একতাটো থাকিব লাগে প্ৰতিখন গাঁৱতে, এনেদৰে একতা থকাটো প্ৰয়োজন। তো আপোনালোকে চাই থাকিব ধুনীয়াকৈ মই দেখুৱাই যাম। তো কিমান দূৰ হয় সেইফালে দেখিছেনে, সেইফালে কাম কৰি আছে গাঁৱৰ ৰাইজে ধুনীয়াকৈ, সেইফালে কোনোবাই আলি কাটি আছে কিবা কৰি আছে, এজন আলি কাটি আছে সেইফালে। ধনজিত কি কবি, তিন পাতৰ জেওৰা গৰু ছাগলী নহাৰ কাৰণে? আচ্ছা, আজি ধনজিত ভিডিঅ' বনাব নে নাই? ভিডিঅ' কৰি আছো, চান্স মিলাই মিলাই আৰু অলপ পিছত বক্কা বক্কা হ'ব। কি ধুনীয়া পৰিৱেশ চাওঁ, এইফালে পুখুৰী আছে, ধুনীয়া পৰিৱেশ চাওঁ, প্ৰাকৃতিক সৌন্দৰ্য ইমান ধুনীয়া, গছৰ তলত ধুনীয়া বতাহ আহি আছে, ঠাণ্ডা ঠাণ্ডা বতাহ আহি আছে। আৰু এইফালে খেতি পথাৰ, এইবিলাক খেতি কৰিব ৰাইজে, খেতি এইখিনিত কৰিব তেওঁলোকে। ধনজিতে কাম কৰি আছে এইফালে, পথাৰত কাম কৰিব চাৰি একত কাম কৰি আছে,
আচ্ছা চাফ চিকুণ সব আচ্ছা হঠাৎ দেখিবলৈ পোৱা গলে চন্দ্ৰযানখন এইফালে দি গৈছে চাওক চাওক এইয়া এইফালে আগত একদম ক'ত গেল এই আগত এটা আছে অলপ অলপ জুম কৰি দিওঁ দেখা দেখিব দেখা পাইছে চবেই দেখা পাইছে চাওক কেনেকুৱা ৰেডি হৈ আছে চাহ গাখীৰ চাহ আৰু চবে কাম কৰি আছে তো আৰু এইফালে ধনজি থলাও কাম কৰি আছে তো আমি অলপ খাব লাগিব নাকি দাদী আবুলা একদম কঠীয়া তুলি আছে এইফালে দি হ'ব না আজি তো এইফালে একদম ৰুই আছে এইফালে ধুনীয়াকৈ বায়ানপাৰাৰ যি বোৱাৰীসকল আৰু আইতা বহুত কেইজন আইতা আছে তে ৰুই আছে তো এইফালে ধুনীয়াকৈ ভালেখিনি হ'ল কেৱল আৰু মই আছোঁ ইয়াতে পানীখিনি কি গৰম হৈছে বহুত উৰি আছে একদম তাকেতো তো আৰু ফাইনেলি মানে ইয়াত মানে আচলতে ফাইনেলি এতিয়া ৰোৱনীসকল আহিছে আৰু পথাৰত আৰু এতিয়া ৰোৱনীসকলে ৰুই আছে ভৰি ৰুই আছে তো এইফালে চাওক বহুখিনি এতিয়ালৈকে ৰুই দিলে আৰু বহুকেইজন আহিছে এতিয়ালৈকে ত্ৰিছজনমান আছে আৰু এইফালে মানে বিধান উঠাই আছে কঠীয়া কঠীয়া কয় বিধানো কয় আমাৰ এইফালে তো আৰু এইফালে ধনজিত আহিছে তো ধনজিত গৰম না হা ও জুই পানী তাত মানে বহুত গৰম হৈছে টিকা ফটা তো এইবিলাক এনেকৈ বান্ধি থোৱা আছে ইয়াতে আনি থোৱা আছে আৰু এইখিনিকে ধুনীয়াকৈ তেওঁলোকে ৰুই আছে এতিয়ালৈকে প্ৰায় এটা এটা ডবলা এনেকুৱা কৰি ৰোৱা হ'ব আৰু হৈছে আৰু প্ৰায় আধা লাগিছে তো এইখিনি গোটেইখিনি আজি শেষ কৰা হ'ব তো আপোনালোকে চাই থাকিব মই দেখুৱাই থাকিম তো আপোনালোকে চাব চাৰিটা লৈছোঁ আৰু এইখিনি লৈ যাম এইফালে দূৰত লৈ যাম কাৰণ তাতে অকণমান পিছত আমাৰ ৰোৱনীসকল তাতে যাব ক'ব লাগিব আৰু এনেদৰে পথাৰত নামি আচলতে এনেকুৱা যি পানী গৰম যি ওপৰৰ পৰা যি সূৰ্যৰ তাপ আহিছে আৰু পানীখিনি যথেষ্ট গৰম হৈছে আৰু এনেকুৱা গৰমত এজন খেতিয়কে কিমান কষ্ট কৰি উৎপাদন কৰে চেলুট কৃষকসকলক চেলুট কৰিব লাগিব আৰু যিটো হাৰত বস্তুৰ দাম বাঢ়ি আছে তো সেই হিচাপত আমি সকলোৱে খেতি কৰিব লাগে আৰু খেতি কৰাটো প্ৰয়োজন আৰু খেতি যদি নকৰোঁ তেতিয়াহ'লে আজি এনেকৈ আজিৰ ডেটত আমি 40-50 টকা আমাৰ চাউলৰ কেজি হৈছে তো আৰু পিছলৈকে আৰু 100-200 টকাও হৈ যাব পাৰে তো সেইকাৰণে সকলোৱে এনেদৰে খেতি কৰাৰ ব্যৱস্থা কৰক।